Hello everyone. Apnaluk hokolu ke mor onnota video loi swagatam janaisu. Aji ami gutekhini mili jabole ulaisu okonman ulai take ki ki koru kot kot jao apnalok dekhai asu video to skip nokora koi hekholeke sai thikibo. Ami ete ahi temple roi asu eya pakiba pakiba. Aru ei phale ki tane dimi ki moyuri rupa roi saru temple boli thik ase. আৰু মোৰ যেহেতু গাটো ভাল নাই অলপ জলা চলা দি কিবা এটা খাওঁ খাওঁ লাগি আছে হেহে ভাবিলো আজি চৌকালে অহাই বেষ্ট হ'ব যেহেতু আহিও পোৱা নাই বলকচোন এতিয়া ইয়াতে ইমান মানুহ নহয় আমি ৰৈ আছো মানে খাবলৈ কিমান ভাল হ'ব তেন্তে পুৱাৰ আশাত ৰৈ থকা মানুহসকল খাবলৈ নাপায় চফকে চুমাই ফুৰিছে আৰু দেই ফাইনেলি মানুহ বহিবলৈ পালো আৰু কি অৰ্ডাৰ পাই গল সব ব্যস্ত খাবা খাব মন গৈছে খাবা এইটো বস্তুলে মোৰ বহুত লোভ লাগে এইফালে এরোমেটিক চিকেন চিকেন উইথ বেম্বো শুট খাওঁ আৰু আমি ময়ূৰী পুৰা খাবিনে আমি এতিয়া ওলাই আহিলো খাই কেনেকুৱা লাগিলে সবেই এবাৰ এবাৰ কৈ দিয়া থেংকছ টু মি থেংক ইউ সো মাচ হৈছে মিঠা পুখুৰী আহোম স্বৰ্গদেউ কমলেশ্বৰ সিংহই 1801 চনত এই পুখুৰীটো খন্দাইছিল পুখুৰীটো পানীৰে বুঢ়ী গোসানী দেৱালয়ৰ আৰু ৰজাঘৰীয়া মূৰ্তি ধুৱাইছিল বুলি এই চাইনবোৰ্ডখনত মানে লিখা আছে এইটো মিঠা পুখুৰী ভুটিয়া মার্কেট ইয়াতে কিবা কিবি কিনিব আৰু তাকে চাই থাকক আপোনালোকক দেখাই আছো পৰা ওলালো আৰু আমাৰ নিকি আৰু পাখিবাই কিবা কিবি লৈ আছে এতিয়া আমি গৈ থাকিম আৰু লাহে ওলাই গৈছিলোঁ কিন্তু এইকেইটাৰ উৎপাতত আকৌ ঘূৰি আহিবলগীয়া হ'ল ইয়াত চাওক আধা মন্ধাৰ কাৰেণ্ট গুচি গ'ল এয়া আমাৰ ৰাইজে লৈছে ব্লেজাৰ বজাৰ কৰি হোৱাই নাই আৰু ময়ূৰী আৰু মই আহি আছোঁ বৰুৱা চাৰিআলিলৈকে ময়ূৰীৰ মানে বৰুৱা চাৰিআলিত কিবা কাম এটা আছে সেয়েহে আমি টেম্পাৰ লগাই বোলে তাই মোবাইলত ঠিক আছে ময়ূৰীয়ে বোলে তলা লয় কিমান ইহঁত দুজনী আহি চালেহি আমাৰ ডিকি আৰু পাখিবা এতিয়া আমি গৈ থাকোঁ আৰু ডিম্পিহঁতৰ সেইটো দেৰি হ'ব সেয়েহে আমি গৈ থাকোঁ আৰু মোৰ যিহে অৱস্থা কাঢ়ি কাঢ়ি মানে ঠাণ্ডা পূৰা সোমাইছে আজি কিন্তু খাই বহুত টেষ্ট লাগিলে ঠিক আছে ৰুমত গৈ আকৌ আপোনালোকক লগ পাই আছো চাই থাকক ভিডিঅ'টো এয়া ৰাইজ কাঁহি কাটি অৱস্থা নাই হলেও বজাৰ কৰি টুং টাং ফাইনেলি আহি
আহি আমি রুম পাই গলোহি এতিয়া ফ্রেশ ফ্রেশ হয়ে লম আর একটা কথা আজি মানে ওলাই গিয়ে বহুত ভাল লাগিলে একদম ঘরের নিচিনা একদম খাদ্য খালো আর আমি পুরা মানে মন গে আসলে আমার যে কিবা এটা খাও খাও একদম বই বহুত ভাল লাগিলে বহুত ভাল লাগিলে আর ভিডিওটা বেশি দীঘলিয়া করে না থাকো কি কি বজার করলো আপনাদেরকে তো অকমান গম পালে এইখিনিতে সামৰি দিওঁ আর অন্য একটা নতুন ভিডিওত আকৌ লগ পাম।